আজি যুব প্ৰজন্মৰ হাতৰ পিপি জুবিন গাৰ্গৰ জন্মদিন আৰু জুবিন গাৰ্গৰ কাহিলিপাৰাৰ যি বাসগৃহত জন্মদিন উদযাপন হল প্ৰিয় শিল্পীগৰাকীক জন্মদিনৰ শুভেচ্ছা জনাবলৈ বাসগৃহ ভিৰ কৰিলে কি অনুৰাগীয়ে কোনো কোনোৱে গীত গাই শিল্পীগৰাকীক শুভেচ্ছা জ্ঞাপন কৰিলে জুবিন গাৰ্গৰ জন্মদিন জন্মদিন উপলক্ষে গীত গাতি অনুৰাগীয়ে উদযাপন কৰিলে জুবিন গাৰ্গৰ প্ৰিয় শিল্পীগৰাকীয়ে শিল্পীগৰাকীৰ সৈতে একোপি ফটো উঠি এখন ফটো তুলি চেলফি তুলি কেক কাটি কেক খাই সকলোৱে আনন্দ ফূৰ্তি কৰিছে অনুৰাগীসকলে আৰু প্ৰিয় শিল্পীগৰাকীক জন্মদিনৰ শুভেচ্ছা জনাইছে বাসগৃহত উপস্থিত হৈ আনন্দ ফূৰ্তিৰে মাছ নিশা কেক কাটি সকলোৱে আনন্দ কৰিছে যুব প্ৰজন্মৰ হাতৰ জুবিন গাৰ্গৰ আজি জন্মদিন ৰাজ্যজুৰি জুবিন অনুৰাগীসকলে ব্যতিক্ৰমী ধৰণে জুবিনৰ উপজা দিনটো বা জন্মদিনটো পালন কৰিছে ঢেকিয়াজুলিৰ নাৰেংকাটিৰ জুবিন অনুৰাগী চন্দন জ্যোতি শৰ্মাই 4 মিনিটৰ ভিতৰত ওলোটাকৈ জুবিন গাৰ্গৰ ছবি আঁকি উপজা দিনটোত শুভকামনা জনালে প্ৰিয় শিল্পীগৰাকীলৈ আৰু লগতে জুবিনৰ সুস্বাস্থ্যও কামনা কৰিছে শিল্পীগৰাকীয়ে জুবিনদাৰ 49 সংখ্যক জন্মদিন তেখেতক খুব ভাল পাওঁ সৰুৰে পৰা তেখেতক অনুসৰণ কৰি আহিছোঁ তেখেতৰ গান গাই তেখেতৰ গান শুনি ডাঙৰ হৈছোঁ তেখেতৰ এই উপজা দিনটোত তেখেতলৈ আন্তৰিক শুভেচ্ছা জনাই তেখেতৰ ছবি এখন ওলোটাকৈ অংকন কৰিবলৈ চেষ্টা কৰিলোঁ ছবিখন হয় ওলোটাকৈ আঁকিলোঁ ছবিখন 4 মিনিটৰ ভিতৰত কমপ্লিট কৰিবলৈ চেষ্টা কৰিলোঁ মই আপোনাৰ ওলোটাকৈ অঁকা লকডাউনৰ পৰা ওলোটাকৈ আঁকিবলৈ চেষ্টা কৰি আহিছোঁ এতিয়াও শিকি আছোঁ এতিয়াও সিমান এটা পাৰাগৈ নাই হ'লেও ট্ৰাই কৰি থাকোঁ হয় ইণ্ডিয়া বুক অফ ৰেকৰ্ড পাইছিলোঁ মই আপোনাৰ যোৱা বছৰ 2020 চনত নগাঁৱত এখন ছবি আঁকিছিলোঁ নগাঁও ৰহাত ভূপেন হাজৰিকাৰ 25 ফুট দীঘল আৰু 22 ফুট বহল সেই ছবিখন ইণ্ডিয়া বুক অফ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছিল তেখেত সুস্থ থাকক সুস্থ সবল থাকক অসমৰ হৈ আৰু কাম কৰি যাওক ভাৰতবৰ্ষৰ হৈ তাকে বিচাৰোঁ আৰু তেখেতৰ আৰু নতুন নতুন কামবোৰ হাতত লওক তাকে আশা কৰোঁ শুভেচ্ছাৰে জুবিন গাৰ্গক উপচাই পেলাইছে আজি সকলো অনুৰাগীয়ে আৰু পৰৱৰ্তী খবৰ আজিৰ পৰা ৰাজ্যত আৰম্ভ হৈছে শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ কোভিড প্ৰটকল মানি উজনি নামনিত বিভিন্ন ঠাইত আয়োজন কৰা হৈছে ৰাস উৎসৱৰ আৰু কোভিড পৰিস্থিতিৰ বাবে বিভিন্ন ঠাইত অৱশ্যে অনুষ্ঠিতীয়াকৈ আয়োজন কৰা হৈছে ৰাস মহোৎসৱ কোভিড পৰিস্থিতিৰ মাজতো ৰাজ্যজুৰি ৰাস মহোৎসৱৰ ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে এফালে উজনি যদি এই ধৰণে এটা সুকীয়া ৰাসৰ পৰিৱেশ নামনি অসমত আকৌ মৃন্ময় মূৰ্তিৰ ৰাসৰ এক পৰম্পৰা চলি আহিছে অৰ্থাৎ উজনি নামনি আজিৰে শৰত পূৰ্ণিমাৰ পৰা যি ৰাসৰ উৎসৱ আৰম্ভ হৈ যায় এয়া উজনি হওক নামনি হওক অসমৰ বিভিন্ন ঠাইত ৰাস উদযাপনক লৈ কমিটিসমূহ সাজু আৰু আজিৰে পৰা যিহেতু ৰাস এটা অনন্য পৰিৱেশ প্ৰতিখন ৰাস উৎসৱ থলী আটাইতকৈ সবল আৰু সতেজ
Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002845016. রাজনীতির কিছু খবর। বিজেপির এজনের পিছত আনজন নেতায় আক্রমণের লক্ষ্য হিসাবে বাছি লৈছে এআইইউডিএফক। বিধানসভার প্রাক্তন উপাধ্যক্ষ আমিনুল হক লস্করের পিছত এবার এআইইউডিএফক ক্রোধার সমালোচনা করেছে প্রাক্তন বিধায়ক শিলাদিত্য দেবে। শিলাদিত্য দেবে কয় যে এআইইউডিএফ এটা বাংলাদেশী পার্টি। শাসকীয় দলের আক্রমণের লক্ষ্য এআইইউডিএফ। বিজেপির এজনের পিছত আনজন নেতায় এআইইউডিএফক সমালোচনা করেছে। এআইইউডিএফ দলক বাংলাদেশী পার্টি আখ্যা হোজাইর প্রাক্তন বিধায়ক শিলাদিত্য দেবর। বিজেপি নেতা শিলাদিত্য দেবর মতে বাংলাদেশী মূলর মানুষে এআইইউডিএফক সহায় করে আছে। এই এআইইউডিএফ দলটো দুদিন পিছত শেষ হয়ে যাব বলে কয় শিলাদিত্য দেবে। এআইইউডিএফক তো খালি মুসলিম পার্টি বলে নয়, একদম বাংলাদেশী মুসলমানের অ্যাডভোকেসি করা পার্টি বলে গোটেই রাইজে জানে। সেই কারণে এআইইউডিএফক কোনে সাপোর্ট করে আছে এইখানে মানে বাংলাদেশী মূলর মুসলিমখিনিয়ে ব্যাক করে আছে। এআইইউডিএফ দলটো আজমলর পয়সা ঘটা মেশিন বলে কয় শিলাদিত্য দেবে। ভাষিক সংখ্যালঘু উন্নয়ন বোর্ডর নবনিযুক্ত অধ্যক্ষ শিলাদিত্য দেবে এআইইউডিএফ সম্পর্কত কয় যে তেওঁলোকৰ সভাত নাকত রুমাল লৈ সোমাব লাগে। এআইইউডিএফৰ কোনো রাজনৈতিক চরিত্র নাই। এআইইউডিএফ বেসিক্যালি হয়েছে একটা মানে বনিয়ার দল। তেওঁলোকৰ আগৰৰ ব্যবসা চলাব লাগে, তেওঁলোকৰ মানে আরবর পৰা পয়সা আনি পেলায় তেওঁলোকৰ হসপিটাল আর স্কুল আর কলেজ বনাব লাগে। সেই কারণে বেসিক্যালি ইট ইজ এ মানি মেকিং মানে পার্টি ফর দ্য লিডার্স আর ফর দি ওয়ার্কার্স ইট ইজ এ এডভোকেসি ফর দি বাংলাদেশী মুসলিমস। সেই কারণে এই দলের বিষয়ে আর কি কম, তার তো কোনো নৈতিক চরিত্র নাই বলিয়ে কব পারে। আপনি এআইইউডিএফর যেটা মিটিং হব আপনি নাকত রুমাল দি পেলায় সোমাব লাগিব, নহলে আগরর গন্ধত আপনি থাকিব নোৱাৰিব। তাত এআইইউডিএফর সমান্তরালকৈ কংগ্রেস দলকো সমালোচনা করে বিজেপি নেতাগৰাকীয়ে। শিলাদিত্য দেবর মতে 2024 চনের লোকসভা নির্বাচনত 14খন আসনেই বিজেপিয়ে লাভ করিব। এতিয়া আমার টোটেল 14টা সিট আছে, মোৰ যেটো ধারণা 14টাও আহি যাব পাৰে 2024ত, কোনো ডাঙৰ কথা নহয়। কারণ সেই সেই পরিবেশ পরিস্থিতি নাই আৰু আৰু ডক্টর হিমন্ত বিশ্ব শর্মার ডাঙরিয়া নেতৃত্বত আমি দেখা পাইছো যে বহু মানে পলিটিক্যাল এফিলিয়েশনস বিলাক চেঞ্জ হয়ে আছে। বাই দ্য টাইম 2024 আহিব তেতিয়াহলে সব সব ঠিকঠাক থাকিলে 24ত আপনার 14টা 14টাও হয়তো বিজেপি জিকি আহি যাব পারে। রাজ্য সরকারের অধীনের ভাষিক সংখ্যালঘু উন্নয়ন বোর্ডের অধ্যক্ষের দায়িত্ব লাভ করাত উৎফুল্লিত শিলাদিত্য দেব। ডিসেম্বরের প্রথম সপ্তাহত এই দায়িত্ব আনুষ্ঠানিকভাবে গ্রহণ করব শিলাদিত্য দেবে। বিপুল বর্মনের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। কংগ্রেসের বিধায়কক এআইইউডিএফত যোগ দিবলৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় হেঁচা দি আছে আর ব্ল্যাকমেইল করে আছে। এই গোটর অভিযোগ আনিছে কংগ্রেসী সাংসদ আব্দুল খালেকে। ইয়ার লগতে রূপজ্যোতি কর্মীর সৈতেও মুকলি সংঘাতত লিপ্ত হয়েছে সাংসদ খালেক। অকমান দিলে মই একদম পুরা ধুমকে দিম, পুরা দিম। রূপজ্যোতি কর্মী গোল, সুশান্ত বরগোহাঁও গোল, এতিয়া আর কোন বিধায়ক যাব বিজেপিলৈ? মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় 15তকৈ বেছি বিরোধী বিধায়কে তেওঁৰ সৈতে যোগাযোগ রক্ষা করে আছে বুলি সদরি করেছিল। ইয়াৰ পিছৰ পৰাই আৰম্ভ হৈছে ব্যাপক চর্চা কংগ্রেসৰ পৰা আৰু কোন যাব বিজেপিলৈ। এই চর্চা চলি থকাৰ সময়তে কংগ্রেসী সাংসদ আব্দুল খালেকে কলে কোন কত যায় কেনেকৈ কব, কার মগজুত কি চলি আছে কেনেকৈ জানিব, কোনে যাব না যাব এই কথা কেনেকে কব, কোন যায় না যায়, কারণ আজিকালি কার মগজুত কি আছে, কোনে কাক চুটুলিপি দিছে, কোন দল কার চুটুলিপিত চলে। এইদরে কই সাংসদ খালেকে মুখ্যমন্ত্রীক টার্গেট করে তুলিলে গুরুতর অভিযোগ। খালেকর দাবি মুখ্যমন্ত্রীয়ে বিধায়কক ব্ল্যাকমেইল করে আছে, কংগ্রেসের পৰা এআইডিএফত যোগ দিবলৈ হেঁচা দিছে বিধায়কক। কোনোবা বিধায়কক যদি এতিয়া মুখ্যমন্ত্রী মহোদয় ব্ল্যাকমেলিং করে আছে তো এরিব লাগিব, আর মুখ্যমন্ত্রী মহোদয় যদি ব্ল্যাকমেলিং করে আছে বিজেপির টিকটের পর নয় ইউডিএফর টিকটত জিকিব লাগে, কারবার ব্ল্যাকমেলিং করে আমি তো কব নয়। এই ধরনের কারবার রাজনীতি আরম্ভ হয়েছে নাছিল
দুর্ভাগ্যজনক কথা। কংগ্রেসি সাংসদ আব্দুল খালেকর এই মন্তব্যের পিছতেই কংগ্রেসক উভতি ধরলে ন বিজেপি বিধায়ক রূপজ্যোতি কর্মীয়ে। রূপজ্যোতিয়ে কংগ্রেসক দিলে পরামর্শ, কংগ্রেসে আবুল তাবুল বকা বাদ দি ভাল ছাত্রর দরে পড়া শুনা কর। কংগ্রেসে এটা আবুল তাবুল বলাকা বাদ দি ভাল এজন ছাত্র যেনকে ভালদরে পড়িব লাগে, ভাল ধরনের পরীক্ষা দিব লাগে, তেনে ভাল এজন ছাত্রর দরে কংগ্রেসে এটা অলপ শিকক, তেনেকুৱা ভুলবোৰৰ পৰা শিকক, ভাল গণতান্ত্ৰিক দেশত বিৰোধীৰ যিটো ভূমিকা সেইটো ল'বলৈ চেষ্টা কৰক। কিন্তু ৰূপজ্যোতি কৰ্মীক এই নিদিলে সাংসদ খালেকে। খালেকে ক'লে ৰূপজ্যোতিক সাংস্কৃতিক বাহক বুলি কোনে ভাবে, কোনো সংস্কৃতিবান মানুহে ৰূপজ্যোতিৰ দৰে আচৰণ নকৰে। ৰূপজ্যোতিক সাংস্কৃতিক বাহক বুলি কোনোবাই ভাবে যে য'ত ত'ত হাঁহি দিব, হাঁহিব লাগে, লক্ষীনাথ বেজবৰুৱা হাঁহি বুলি কৈছে, এতিয়া হঁহাটো কিন্তু পাগলৰ দৰে হাঁহিব নালাগে। ৰূপজ্যোতি কৰ্মীয়ে শেহতীয়াকৈ যিবোৰ আচৰণ কৰি আছে এইটো কোনো সংস্কৃতিবান মানুহেই আচৰণ কৰে বুলি মই নাভাবোঁ। মই ভাবোঁ যে ৰূপজ্যোতি কৰ্মীয়ে শিষ্টাচাৰ বৰ্জিত কাম কৰি আছে, তেওঁৰ পৰা কংগ্ৰেছ নালাগে, কোনো ৰাজনৈতিক দলে শিকিব লগা নাই, বৰং ভাৰতীয় জনতা পাৰ্টীয়ে যদি ৰূপজ্যোতি কৰ্মীৰ পৰা দূৰত্ব বজাই ৰাখে পাৰ্টীটোৰ মংগল হ'ব বুলি মই ভাবোঁ। ইফালে শেহতীয়াকৈ মুম্বাইত তিনিদিনীয়াকৈ প্ৰশিক্ষণ লৈ উভতি অহা ৰূপজ্যোতি কৰ্মীয়ে অখিল গগৈ, আমিনুল ইছলাম আৰু কংগ্ৰেছৰ বিধায়কসকলক প্ৰশিক্ষণৰ প্ৰয়োজন আছে বুলি দাবী কৰে। ৰূপজ্যোতিয়ে ক'লে, প্ৰয়োজন হ'লে মই প্ৰশিক্ষণ দিম কংগ্ৰেছক। অখিল গগৈ, আমিনুল ইছলাম অৰ্থাৎ কংগ্ৰেছ ৰাইজ দল ADFৰ খুব প্ৰয়োজন, বৈদিক এটা প্ৰশিক্ষণৰ প্ৰয়োজন। আৰু যদি সেই বৈদিক প্ৰশিক্ষণত যদি মোকে যদি মাতে মানে প্ৰশিক্ষণ দিবলৈ, মই অলপ সময় কাৰণে তেওঁলোকৰ কাৰণে যাব পাৰিম, মই দি দিম। ৰূপজ্যোতিৰ এই প্ৰস্তাৱক পোনচাতেই অগ্ৰাহ্য কৰি আব্দুল খালেকে ক'লে, ৰূপজ্যোতিৰ কথাৰ কি মূল্য আছে? ৰূপজ্যোতিৰ কথাৰ কি মূল্য আছে? কিন্তু কংগ্ৰেছৰ বোলে সেই ৰূপজ্যোতিয়ে নিজৰ মাতৃৰ কথা কৈ কংগ্ৰেছ নেৰু বুলি কৈছিলে, সেই ৰূপজ্যোতিয়ে কংগ্ৰেছ এৰিলে বিজেপিলৈ গুচি গ'ল, যি ৰূপজ্যোতিয়ে হিমন্ত বিশ্ব শৰ্মাক জেলত ভৰাম বুলি কৈছিলে পিছত হিমন্ত বিশ্ব শৰ্মাৰ চৰণত গৈ শৰণ দিলে, সেই ৰূপজ্যোতিৰ কথাত মই কি প্ৰতিক্ৰিয়া দিম? কিন্তু এৰি দিয়া ভকত নহয় ৰূপজ্যোতি কৰ্মী, সেয়ে কৈয়ে দিলে, মোক আক্ৰমণ কৰিলে ময়ো এৰি নিদিওঁ। অকণমান দিলে মই একদম পুৰা ধুমকে দিম, পুৰা দিম, আৰু তেনেকৈ এনেকৈ দিম, এতিয়া তেওঁলোকে মোক দেখিলে অকণমান এই তলমুখ কৰিব লাগিব, এনেকৈ দিম। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুৰা ধুমকে দিম, পুৰা দিম। ডিব্ৰুগড়ৰ জীয়ৰী গীতিকা কাৰোৱাই মিছ কুইন অফ দ্য ৱৰ্ল্ড ইণ্ডিয়া খিতাপ অৰ্জন কৰিছে। মুম্বাইত আয়োজিত এক ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত এই খিতাপ দখল কৰিছে গীতিকাই। প্ৰতিযোগিতাত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিছিল মালাইকা অৰোৰাই। I'm Gitika Karwa from Dibrugarh, the tea city of India. Sahanagari tatha Dibrugarh jiyori Gitika Karwai gorhiyai anise khunam. গীতিকাই মিছ কুইন অফ দ্য ৱৰ্ল্ড ইণ্ডিয়া খিতাপ অৰ্জন কৰিছে। অলপতে দেশৰ মায়ানগৰী মুম্বাইত আয়োজিত এক ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত গীতিকাই এই সন্মান আজুৰি আনিবলৈ সক্ষম হয়। এই প্ৰতিযোগিতাত মুখ্য অতিথিৰূপে উপস্থিত আছিল জনপ্ৰিয় অভিনেত্ৰী মালাইকা অৰোৰা। The tea city of India. I did my schooling from Bellum Girls School, where I discovered who I was and what I was.
ডিব্ৰুগড়ৰ চৰকাৰী বহুমুখী বালিকা বিদ্যালয়ত স্কুলীয়া জীৱন আৰম্ভ কৰা গীতিকাই 16 বছৰ বয়সতেই শ্বুটিঙৰ প্ৰতি আকৰ্ষিত হয়। সমান্তৰালকৈ নৃত্য আৰু অভিনয়ো আগবঢ়াই নিয়ে গীতিকাই। বর্তমান উত্তরাখণ্ডৰ দেহৰাদুন উইলিয়াম গার্লস দেহৰাদুনত শিক্ষা গ্রহণ কৰি MMIFSত বাণিজ্য শাখাত স্নাতক কৰি আছে। সৰুৰে পৰাই যথেষ্ট অত্যুৎসাহী আৰু বহু কষ্টৰ ফলত উত্তৰাখণ্ড ৰাজ্যক প্ৰতিনিধিত্ব কৰি শ্বুটাৰত 3 বাৰকৈ ৰাষ্ট্ৰীয় পদক পাবলৈও সক্ষম হৈছিল। আনহাতে অহা মাৰ্চ মাহত আমেৰিকাৰ নিউ জাৰ্চিলৈ ৰাওনা হ'ব গীতিকাই। বিশ্বৰ বিভিন্ন দেশৰ সুন্দৰী যুৱতীসকলৰ মাজত অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত ভাগ ল'ব গীতিকাই, যাৰ বাবে মুম্বাইতেই মহাময়ী অভিনেত্ৰী তথা এসময়ৰ বিশ্ব সুন্দৰী ঐশ্বৰ্য ৰায়কে ধৰি বহু জনপ্ৰিয় মডেলসকলৰ দ্বাৰা কঠোৰ প্ৰশিক্ষণ গ্ৰহণ কৰি থকা বুলি জানিবলৈ দিছে গীতিকাৰ পিতৃ যোগেশ কাৰুৱা আৰু মাতৃ প্ৰীতি কাৰুৱাই। মেৰি বেটি কা নাম গীতিকা কাৰুৱা হে, উসকো মিছ কুইন অফ দ্য ৱৰ্ল্ড ইণ্ডিয়া কা অৱাৰ্ড মিলা হে, আৰু ৱো আগে মাৰ্চ মে নিউ জাৰ্চি মে যায়গী আমেৰিকা মে 2022 মাৰ্চ মে আগে কম্পিটিশন মে ফাৰ্দৰ পাৰ্ট লেনে ইণ্ডিয়া কো ৰিপ্ৰেজেণ্ট কৰেগি ৱো। Now after selection, 8-4 months of training hubo, yaad Bombay hubo, morning at 8 to, matlab daily phone aise le ki, I mean like earlier, aaj hi matlab 5 o'clock morning at, matlab start hoise le, and approximately till 9 o'clock it will chali ase. গৃহ চহৰ ডিব্ৰুগড়ত অহা 2 ডিচেম্বৰত এক বিশেষ সম্বৰ্ধনা অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে মুম্বাইৰ পৰা আহিব বুলিও জানিবলৈ দিয়ে। ডিব্ৰুগড় নগৰৰ কাৰ্তিকপুৰাৰ যুৱতী গীতিকাৰ এনে সাফল্যই শাহনগৰী ডিব্ৰুগড়ৰ লগতে ৰাজ্যখনত আনন্দৰ জোৱাৰ তুলিছে। ইয়াৰ সৈতে বাতৰিৰ পৰা বিদায় লম, ইয়াৰ পিছতে থাকিব লাইভ আৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট।